everyone, welcome back to my YouTube channel. More YouTube or अन्य एटी भिडिओ লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি এটা নতুন ভিডিও লৈ আহিছো মেখেলাত ফলস লগোৱা ইজি প্ৰসেস। আহক এতিয়া ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে মেখেলাখন আৰু ফলসটো জইন লগাই এটা সিলাই মাৰি লম। ফলসটো যদি মই এনেকৈ সিলাই লগাই দিও তেতিয়া হলে ফিনিশিংটো ভাল হয় আৰু লগতে মেখেলাখনৰ ডিজাইনটো দেখিবলৈ ধুনিয়া হয়। যে আপোনাৰ ফলসটো সিলাই খুলি যোৱাৰ সম্ভাৱনা নাথাকিব। ফলসৰ প্ৰথমতে সিলাই কৰা হৈ গল। দেখিছে ফিনিশিংটো ধুনিয়া হৈছে। তাৰ পিছত মই উলুটাই ফলসৰ ফ্ৰন্ট লাইনতে মই আকৌ এটা সিলাই লগাই লম। পিছত মই দ্বিতীয়টো সিলাই ফলসৰ লগাই দিম। ফলসৰ সিলাই কমপ্লিট হোৱাৰ পিছত মই সাইড পাইটো সিলাই দিম। মেখেলাখনৰ সাইড পাইটো এমব্ৰইডাৰী ফালে এটা সিলাই লগাই দিম। তাৰ পিছত মই উলুটাই এটা সিলাই লগাই কমপ্লিট কৰি দিম। আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব। মই যিমান পাৰো আপোনালোকৰ নতুন নতুন ভিডিও লৈ আহিবলৈ চেষ্টা কৰো। লগতে আপোনালোকে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব তেতিয়া আগতীয়াকৈ নটিফিকেশন পাই যাব। আজিৰ ভিডিওটো ইমানে আছিল। ভিডিওটো চাই কেনে পালে জনাবলৈ নেপাহৰিব। লগতে সাবস্ক্ৰাইব, লাইক, কমেন্ট, শেয়াৰ কৰি দিব।